হচ্ছে না এই বোঝা হাতলে দেখা মানে কিছুমান গুরুর বাণী লিখা আছে আপনারা চাই লোক কলেজের চলি পুরো আগে দিচ্ছে হেল্ল বন্ধু কি খবর নিশ্চয় ভালে আছে মই ভালে আছো তো আজি আপোনালোকক জনাবলৈ সুখী হৈছো মানে আজি মোক নিমন্ত্ৰণ কৰিছে জেগাত কাৰণ ভিডিঅ' বনাবৰ কাৰণে আজি মই জীৱনৰ ফাৰ্ষ্ট নিমন্ত্ৰণ আৰু মই কাৰণে বহুত এক্সাইটেড আৰু এইখিনি সম্ভৱ হৈছে আপোনালোকৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ মোৰ ভিডিঅ' চোৱাৰ বাবে মোক এইখিনি ছাপৰ্ট কৰাৰ বাবে তো আজি মই এখন সত্ৰত মহাপুৰুষ শ্ৰী শ্ৰী দেৱ দামোদৰৰ গুৰুৰ 424 তিৰোভাৰ তিথি উদযাপন বা বহুত দিনীয়া স্থান গোসাঁইবুৰি সত্ৰ জিলা গোৱালপাৰা অসম তো বহুত দিনীয়াকে পাতিলে 12, 13, 14, 15, 16 আজি 17 বহাগ 17 বহাগ 1 মে 2022 তো আজি মই যাব লাগিব ইফালে এইবিলাক কাৰ্যসূচী বহুত আছে কিবা কিবি গল কৰি আজিৰ ভিডিঅ'টোতে হ'লে আৰম্ভ কৰোঁ ৰ'ব এখন তামোল খাই লওঁ তামোল খাই লৈ আপোনালোকক লৈ গৈ আছো সেই বিখ্যাত জেগাটোলৈ মই তামোল খাই খুব ভাল তামোল খাই মই অসমীয়া না তামোল তো বন্ধুসকল আমি যাব ওলালো আৰু পাছফালে বহি লওক আপুনিও আপুনিও চাই থাকক মোৰ লগত আৰু আপুনি মোৰ লগত আছে বুলি জানো সেইটো সাহস আছে কাৰণেতো আজি মই ভিডিঅ' বনাবলৈ গৈ যাওঁ তাতে তাতে গৈ কিনে আপোনালোকক দেখুৱাই আছো কেনেকুৱা আৰু বিশেষকৈ আমাৰ ইয়াৰ পৰিৱেশটো চাওক ন আপুনি পৰিৱেশটো চাওক বহুত ধুনীয়া লাগে পৰিৱেশবিলাক পৰিৱেশটো দেখিছে মনোমোহা পৰিৱেশ দেখিছে নে নাই মানে প্ৰকৃতিয়ে প্ৰকৃতি চাৰিওপিনে ৱাও নাইচ আমাৰ এইফালৰ ৰোড ভিউটো আপুনি চাওক না কেনেকুৱা এটা মজা ৰোড ভিউ মানে আপোনাক নকৈ নোৱাৰিছো আপোনালোকে দেখি আছে আপোনালোকে কমেণ্ট কৰি জনাবচোন কেনেকুৱা পাইছে ইয়াৰ ভিউটো বা ইয়াৰ নেচাৰ বা ইয়াৰ পৰিৱেশটো তো এয়া আহি পালো আমি চিধাবাৰী চক চিধাবাৰীটো 4:30 চাৰিআলি আছে সেইকাৰণে চাৰিআলি বুলি কোৱা হয় তেনেকে চিধাই যাব লাগিব আমি য'ত যাব ওলাইছো তো চিধাই গৈ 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 পাম আমি গোসাঁইবুৰি তো গোসাঁইবুৰি পোৱাৰ আগত আৰু এটা জেগা আছে যিটো জেগাৰ নাম শালমৰা বুলি কোৱা হয় তেতিয়া বলক আমি শালমৰালৈকে এতিয়া যাওঁ শালমৰাৰ ওচৰত গোসাঁইবুৰি যাম তো এয়া পাই গলো আমি শালমৰা চক তো শালমৰা চকৰে এতিয়া লেফ্টে কাটি যাব লাগিব লেফ্টে কাটি গ'লে যিখন বিখ্যাত গাঁও সেইখনে হ'ল গোসাঁইবুৰি গাঁও তো গোসাঁইবুৰি গাঁৱত গৈ আছোঁ গোসাঁইবুৰি গাঁৱৰ এটা মই ভিডিঅ' বনাব লগা আছে আৰু গোসাঁইবুৰি গোসাঁইবুৰিখন কিয় গোসাঁইবুৰি হ'ল এনেকুৱা ধৰণৰ কিছুমান ভিডিঅ' বনাব আছে মই বনাম দুদিনমান পাছত তো এনেকৈ আমি গৈ গৈ পাই আছোঁ আপোনাৰ গেটখনটো দেখি আছে এই চব গেটখন তো এই গেটখনেই হ'ল সেই সত্ৰত সোমোৱা ৰাস্তাটো ৱাও নাইচ গুৰু দামোদৰ তো এনেকৈ গৈ গৈ লাহে খেতৰাক ঘুতৰুক খেতৰাক ঘুতৰুক খেতৰাক ঘুতৰুক খেতৰাক ঘুতৰুককে গৈ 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 পাম আমি এইয়া পালোঁ আমি দামোদৰ দেৱৰ আমি 424 দামোদৰ দেৱৰ তিথিৰ যি অনুষ্ঠান সেই তাৰ অনুষ্ঠানৰ প্ৰাংগণ আহি পাইছোঁ আপোনাৰ পাছফালে দেখি আছে তো এনেকৈ অনুষ্ঠান তেওঁলোকে সুচাৰুৰূপে চলাই আছে তালৈ দেখিব পাইছে তো এনেকৈয়ে আজি মই এই ব্লগটো আপোনালোকৰ কাৰণে আগবঢ়াইছোঁ আৰু আপোনালোক যি যি পাৰোঁ মই দেখাবলৈ চেষ্টা কৰিম তেনেহ'লে ব্লগ দেৰি নকৰোঁ আজি ভিডিঅ'টো আমি আৰম্ভ কৰিছোঁ তো এয়াই হ'ল গোসাঁইবুৰিত থকা মহাপুৰুষ শ্ৰী শ্ৰী দেৱ দামোদৰ গুৰুৰ সত্ৰ তো এই সত্ৰত এতিয়া মানুহবোৰ অহা যোৱা কৰি আছে কাৰণ অলপ পাছতে মানুহ ভৰ্তি হৈ যাব সত্ৰৰ ভিতৰত জয় গুৰু দামোদৰ কৃপাৰ সাগৰ মোক কৃপা কৰা তুমি তুমি বিনে মোৰ আন বন্ধু নাই সত্য সত্য কলো আমি তো এয়াই যে দেখি আছে এয়াই হল সত্ৰ তো সত্ৰৰ এইটো হল মেইন থলীঘৰ তাৰ সিফালে আছে সত্ৰৰ মণিকূট তো আপোনালোকক ভিতৰলৈ লৈ গৈ আছো বলক ভিতৰলৈ মানে এইটো মানে মেইন মন্দিৰ হয় ন এইটো মেইন মন্দিৰ আৰু এইটো এইটো মণিকূট এইটো মণিকূট বুলি কোৱা হয় এইটো মেইন মন্দিৰ হয় ইয়াতে ঠগীবিলাক শৰাইবিলাক আগবঢ়োৱা হৈছে তো আপোনালোকে চাব পাৰিছে সেইটো মন্দিৰটো এইটো কি হয় হলিঘৰ হলিঘৰ ইয়াতেতো খোৱা লোৱা ব্যৱস্থাও কৰিছে ইয়াত চাহো দি আছে চাহৰ লগত পুৰি বুটৰ দালি আৰু কিবা কিবি বহুত কিবা কিবি দি আছে লগতে এইফালে ভাতো বনাই আছে
বা খানাৰ ব্যৱস্থাটো ভালে কৰিছে। তো ইয়াতে নিৰামিষ ভাত হ'ব, মাংস মাংস নহ'বই সত্ৰ যিহেতু। তো ইয়াতে দালি বনাইছে, বাও দালি একদম সমাজত দালি খাই, মই আপোনাক এটা কথা, সমাজত দালি খাই একবাৰে ঘৰত মাংস খাই হেন লাগে, কাৰণ ঘৰৰ মাংসৰতো ইমান সোৱাদ নহয় সমাজৰ দালিৰ দৰে। সমাজৰ মাংসটো আৰু ক'বাই নালাগে, চাৰিদিন পাঁচদিনমান হাত নোধাকৈ থাকিব পাৰি। ইয়াত বনাই আছে নিৰামিষ ভাত, নিৰামিষ ভাত হ'লেও কিন্তু বহুত সোৱাদ আছে এই ভাতৰ, তামাম সোৱাদ, তামাম সোৱাদ কৈছোঁ না, এইবিলাক ভাত ইয়াতে ভাত ভাত চাৰিওফালে ভাত, এইবিলাক দালি, তাৰ দালিটো লাগি দিছোঁ একবাৰ, ৱাও দালিটো মানে আৰু নকৈছোঁ আৰু, ৱাও ৱাও। আৰু দাদা খৰি আনিছে, চাওক কষ্ট কৰি আছে মানুহবিলাকে, বঢ়িয়া বঢ়িয়া কষ্ট কৰি এনে অনুষ্ঠানবিলাক পাতিলে বহুত ভাল লাগে, আৰু লগতে ইয়াত পৰিৱেশটোও চাওক বঢ়িয়া লাগিছে। কি আনিছে ইয়াতে? পুৰি, বাহ বঢ়িয়া, পৰিৱেশটো চাওক না আপুনি, পৰিৱেশটো সত্ৰৰ ধুনীয়া লগা পৰিৱেশটো, ৱাও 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 নাইচ। ইয়াতে মানে গাঁৱৰ মহিলাসকলে চব্জি কাটি আছে, বুঝিছেনে নাই? বাইদেউ কি কাটি আছে চব্জি? কিবিলাক কি কাটিছা? লেচেৰা আলু চব্জিবিলাক, সৰু আলু, এনেকৈ মানে আমাৰ চাহ খাব দি আছে, এতিয়া চাহটো খাই লওক, পুৰি দিছে পুৰি, আৰু কি কিবা আহে চাই লওকচোন আপোনাৰ কি কি দিয়ে, চাহটো খাই লওঁ এতিয়া। তো আপোনালোকে দেখিব পাইছে মানুহ চাহ খোৱা, এনেকৈয়ে খোৱা লোৱা হৈ গ'ল। তো এতিয়া আপোনালোক লৈ যাব গৈছিলোঁ মেইন সত্ৰৰ ভিতৰত, মানে চাহ চাহ খালোঁ, চাহ থকা হৈ গ'ল, বঢ়িয়া, বহুত বহুত কিবা কিবি খোৱালে আপোনালোকে দেখিলে। তো এতিয়া আপোনালোক লৈ গৈ আছোঁ মেইন মন্দিৰত, মণিকূটৰ ভিতৰত আৰু থলীঘৰৰ প্ৰসংগ হৈ আছে। তো প্ৰসংগ কেনেকে হয় কি হয় চব আপোনালোক দেখুৱাবলৈ কয়। হরিপদ দেবে দামোদর গুরু নাহিকে পাব। তো এনেকে আপনার গুরুর বাণী লিখা আছে তৃতীয় স্কন্ধ ভাগবত, তারপর আপনার আরো একটা দেখাই আছো, মানে আপনার ইয়াতে আছে কলি যুগে কৃষ্ণ নাম জপে, যেটা এনেকে গুরুর নাম, এই নামঘোষার হয়, সেই নামঘোষার, নামঘোষার পর এটা আছে। তো প্রসঙ্গ হয়ে গেল, এনেকে আপনার চাই আছে, তো প্রসঙ্গ হয়ে গেল, এটা হব গুরু বন্দনা বা প্রার্থনা, প্রার্থনা করবলে সকলখানি মানুষ থিয় হয়ে উঠেছে। কিন্তু আপোনালোকলৈ এটা প্ৰশ্ন মোৰ এৰিবলৈ মন গৈছে, কেতিয়াবা দেখিছে আপোনালোকে মই কিবাৰ পৰা ভিডিঅ' বনাই আছোঁ, তেতিয়াহ'লে এইজন গুৰু, এইজন মহাপুৰুষ কোন হ'ব পাৰে, কমেণ্ট কৰি জনাবচোন আপুনি। প্ৰাৰ্থনাটো হৈ গ'ল ভিতৰত, আপোনালোকে দেখিলে এতিয়া বাহিৰত হৈ আছে, মানে ৰাজহুৱা সেৱা, আপোনালোকে দেখি আছে পাছফালে চব পুৰুষ মহিলা একেলগে বহিছে আৰু ৰাজহুৱা সেৱা গ্ৰহণ কৰিব, কাৰণ সেৱাটো গাঁওখনৰ যাতে ভাল হয়, সকলো যাতে মংগল হয় তাৰে কামনা কৰিব, আৰু এই সেৱালৈ আছে দামোদৰদেৱৰ। তো আপোনালোকে চাই আছে পাছফালে, চাওক না এবাৰ কিমান ধুনীয়া পৰিৱেশৰ এটা সৃষ্টি কৰিছে ইয়াতে। তো এইবিলাক অনুষ্ঠান হ'লে মানে কি হয়, এখন জাগাৰ বা এখন ঠাইৰ মানুহবিলাকৰ মাজত মিলা প্ৰীতি যিটো হয় এইটো বহুতেই বেছি বাঢ়ি থাকে। তো এনেকুৱা অনুষ্ঠান মানে কি এবাৰ নহয় হাজাৰবাৰ হওক, মই তাৰে কামনা কৰিছোঁ, সকলোৰে মিলা প্ৰীতিটো সদায় বজাই ৰাখক। তো সকলো অনুষ্ঠানত এনেকৈ মিলা প্ৰীতি কৰি ৰাখিলে আমাৰ সমাজখন ভালে থাকিব। এইকেইটা মানে টিকলা টিকলা ছাবস্ক্রাইবাৰ তাতে কৈ আছে দাদা আমি আপোনাৰ ভিডিঅ' চাও। তো ভণ্টি তোমালোকক থেংক ইউ জনাইছোঁ, তোমালোকে ইমানখিনি সঁহাৰি জনোৱাৰ বাবে যোৱা ভিডিঅ' বনাইছোঁ তোমাৰ ওপৰত। Oh.
নীতি রহে তলে জাবানে নতুয় জীবন সঙ্গী হব জীবন সঙ্গী হব লয় বরিয়া তো বন্ধুকে বরিয়া নাচিছে মই বন্ধুকে ধন্যবাদ দিছো আর তোমালোক উজ্জ্বল ভবিষ্যৎ কামনা করছো আজিলৈকে বাই বাই ললু আর প্রসাদ আনি আছে মূল কারণে তো ইয়া প্রসাদ প্রসাদ ঘুরাই দিন না পাব না পাব ঠিক আছে আহিছো বাই বাই বিদায় মাগিছো সকলকে আহিম আহিম তো এনেকৈ আজি সত্রর পৰা বিদায় মাগিলো আর ওলালো বহুতে ভাল লাগিল আহি কেনে বহুত মনটো পবিত্র হল লাগিল দামোদর দেবর সত্রর মানুষখিনি বহুত শৃঙ্খলাবদ্ধভাবে তেওঁলোকৰ অনুষ্ঠানবিলাক সুচারুরূপে চলাই লৈ গল আর প্রত্যেকটো অনুষ্ঠানে বেশি ভাল লাগিলে আর আজি সামরণি অনুষ্ঠান যেহেতু আর এটা সামরণি হব বেশি টাইম নাই আর তো এনেকয়ে মই যাব ওলালো তো আজিলেকে ভিডিওটো ইমানতে সমাপ্ত করছো যদি ভিডিওটো চাই ভাল পালে লাইক কমেন্ট শেয়ার চ্যানেলটো সাবস্ক্রাইব করব নেক্সট আকৌ এটা ভিডিওর সহ লগ করার প্রতিশ্রুতি আজিলেকে বাই বাই।